Hello students. So আমি লাষ্ট ক্লাছলৈকে ডিষ্টেঞ্চৰ ডিছপ্লেচমেণ্টৰ প্ৰব্লেম এটা সলভ কৰিলোঁ. সো আজি আমি খুব ইম্পৰ্টেণ্ট আৰু খুব ইণ্টাৰেষ্টিং টপিক কিছুমান পঢ়িম. সো আমাৰ টপিককেইটা হ'ল আজি লেকচাৰটোৰ ইউনিফৰ্ম মোশ্যন, নন ইউনিফৰ্ম মোশ্যন. আমি এটা জনা শুনা টপিক বা নাম বা টাৰ্ম তোমালোকে শুনিছা, স্পীড কি হয় সেইটো বুজিম. আৰু এটা টাৰ্মৰ কথা গম পাম, স্পীড উইথ ডাইৰেকশ্যন, যোনটো ভেলচিটি বুলিও জনা যায়. So let's get started. So first of all, যেতিয়া মোশ্যন বুলি কোৱা যায়, যেতিয়া মোশ্যন এটা এক্সিষ্ট হয় বুলি কোৱা যায়, চ' তাৰ দুটা টাইপ আছে. তাৰ দুবিধ বা দুভাগে ভগোৱাব পাৰি, হয়নে? ইউনিফৰ্ম মোশ্যন or নন ইউনিফৰ্ম মোশ্যন. ইউনিফৰ্ম মোশ্যনত কি হয়? ইয়াত ইকুৱেল ডিষ্টেঞ্চ is covered in equal interval of time. যেনেকে suppose এখন কি বুলি ক'ম, ট্ৰেইন এখন পইণ্ট, suppose যোৰহাটৰ পৰা গুৱাহাটী গৈছে. চ' সি এইটোৰ পৰা এইটো জেগা 50 কিলোমিটাৰ, ছাপ'জ এইটোৰ পৰা এইকণ জেগা 50 কিলোমিটাৰ, এইকণ পৰা এইকণ জেগা 50 কিলোমিটাৰ. চ' এই যোৰহাটৰ পৰা এই পইণ্টটোলৈকে ছাপ'জ 30 মিনিটছত পাইছেগৈ. দেন এই পইণ্টটোৰ পৰা এই পইণ্টটোলৈকে 30 মিনিটছত পাইছেগৈ. আকৌ এই পইণ্টটোৰ পৰা এই পইণ্টলৈকে 30 মিনিটছত পাইছেগৈ. চ' ইয়াত কি হৈছে দেখিছানা তোমালোকে, যে ইকুৱেল ডিষ্টেঞ্চ দেখিছানে, ইকুৱেল ডিষ্টেঞ্চ 50 ইজ কভাৰ্ড ইন ইকুৱেল ইণ্টাৰভেল মানে এটা সময় গেপ, ইন ইকুৱেল ইণ্টাৰভেল অফ টাইম. দেখিছা? চ' এনেকুৱা মোশ্যনবোৰ কি বুলি কয়? ইউনিফৰ্ম মোশ্যন. অ'কে, বুজিলোঁ? অ'কে, বুজি পালোঁ. এণ্ড আনইউনিফৰ্ম মোশ্যন কোনটো কোৱা যায়? when ইকুৱেল ডিষ্টেঞ্চ বা equal distance is not covered in equal interval of time, or when equal distance is covered in unequal interval of time. মানে ইয়াৰ মানেটো কি হ'ল চাবা হা. ছাপ'জ ঠিক সেইটো এক্সাম্পলে লৈছোঁ. ছাপ'জ এইটো যোৰহাট গুৱাহাটী ধৰিলোঁ, মাজত তিনিটা পইণ্ট ধৰিছোঁ হা, তিনিটা পইণ্ট. চ' ইয়াত এই পইণ্টটোৰ পৰা এই পইণ্টটোলৈকে ফাৰ্ষ্ট কেছ ধৰিছোঁ হা, কেছ 1. ইয়াত এই নন ইউনিফৰ্ম মোশ্যনত আমাৰ
দুটা কেছ আছে হা একেটা কথাই খালি দুটা কেছ আমি কেছ 1 আৰু এইকণৰ পৰা কেছ 2 আমি প্ৰথম কেছটো ধৰিছোঁ প্ৰথম কেছটো কি আছে when equal distance is not covered in equal interval of time মানে suppose equal distance ইয়াত আছে কেছ 1 টোত 50 50 50 okay but a point to pa a point to a suppose b c a point to pa a point to leke paise suppose 30 minutes আকৌ বলে কবা ৰখিলে মেলিলে a point to pa a point to পাওতে 50 minutes হৈ গল a point to pa a point to হতে 60 minutes হৈ গল সো ইয়াত ইকুৱেল ডিসটেন্স তো কভাৰ হৈছে কিন্তু ইকুৱেল ইন্টাৰভেল অফ টাইমত হোৱা নাই হয়নে বুজিছো সেকেন্ড কন্ডিশন লৈছো সেকেন্ড কন্ডিশন নাম কেস 2 সো ইয়াত সাপোজ এখন গাড়ী গৈছে এখন মংগলদৈৰ পৰা বৰপেটালে হা মাজত কেইটামান পইণ্ট আছে এটা তিনটা প্ৰথম কন্ডিশন বুজি পালো আমি সেকেন্ড কন্ডিশনটো কি আছে when equal distance is covered when equal sorry when unequal হ'ব লাগে when unequal distance is covered in equal distance বা এটো হ'ব পাৰে ঠিক আছে একো প্ৰবলেম নাই when equal distance is covered এটো আমি অলৰেডি when unequal লৈছো unequal distance is covered in equal interval of time okay suppose a part to pa a distance hol 60 km etu part of etu hol 70 km etu part of etu hol 80 km then e point etu a b c লৈছো ই m ৰ পৰা a point লৈকে পাইছে suppose 30 minutes আকৌ এইখন পাই এইখন পুৰা স্পীডত চলাই দিলে 30 minutes পাই গল আকৌ এইটো পইণ্ট পৰা এইটো পইণ্টলৈ পাই গ'ল 30 মিনিটত সো ইয়াত কি হৈছে দেখিছানে যে আনইকুৱেল ডিষ্টেঞ্চ টু ট্ৰেভেল হৈছে এই যে আনইকুৱেল হয় না 60 70 80 ইকুৱেল নহয় না বাট ইকুৱেল ইণ্টাৰভেল অফ টাইমত কভাৰ হৈ গৈছে সো এই দুটা কণ্ডিশ্যনকে তুমি নন ইউনিফৰ্ম মোশ্যন বুলি ক'ব পাৰা বুজিলা সো ইন সিম্পল ল্যাঙ্গুৱেজ মই নোটটা দি দিছোঁ যেতিয়া ডিষ্টেন্স ট্ৰেভেলো টাইম ইণ্টাৰভেল লগত মিলে বা এই ডিষ্টেন্সো টাইম ইণ্টাৰভেলৰ লগত মিলে মানে আগবাঢ়ে সময় একদম সেম সময় লাগে সময় লগে লগে সো তেনেকুৱা মোশ্যনক ইউনিফৰ্ম মোশ্যন বুলি কয় ওকে আৰু নন ইউনিফৰ্মত কি হয় ডিষ্টেন্সো আনইকুৱেল হ'ব পাৰে আৰু টাইমো আনইকুৱেল হ'ব পাৰে বুজিলা কোনো মানে ফিক্স পইণ্ট নাই ওকে সো এইকোনে আছিল ইউনিফৰ্ম আৰু নন ইউনিফৰ্ম মোশ্যনৰ কথা থেংক ইউ আমি নেক্সট পাৰ্টটো আকৌ নেক্সট পাৰ্টত কভাৰ কৰিম কণ্টিনিউ থাকিব লেকচাৰ 4.1 বুলি য'ত আমি স্পীড আৰু স্পীড ডাইৰেকশ্যন বুজিম অ'কে চ' ইউনিফৰ্ম আৰু নন ইউনিফৰ্ম মোশ্যন দি আজি আমি শেষ কৰিছোঁ থেংক ইউ